আজি আপোনালোকক আমি দেখুৱাবলৈ আহি আছো ছট পূজা। তো এ আমি আজি সাইকেল লৈ আহিলো, বেছি দূৰ নহয়, ঘৰৰ পৰা 2 কিলোমিটাৰ মানৰ ৰাস্তা। তো আপোনালোকে চাই থাকক, আমি গৈ আছো ছট পূজালে। এয়া মোৰ ফ্ৰেণ্ডছ খুনি গাইজ, দেখিব পাৰিছে বহুত মানে ৰাস্তাটো সৰু ড্ৰেইন হয় এইটো। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণভাৱে, আৰু ভিডিঅ'টো বেছি দূৰ নহয়, এই বাৰ ফ্ৰেণ্ড এজনী আছে, ফ্ৰেণ্ডজনী ঘৰত সোমাই যাম। সেইখন স্কুল আমাৰ স্কুল হলি চাইল্ড। তো এই আমি পাই গ'লোহি আমাৰ ফ্ৰেণ্ডজনীৰ ঘৰত। এইখন আমাৰ ফ্ৰেণ্ডজনীৰ ঘৰ, তাতে ইহঁতে আগফালে ৰংগুলি আঁকি থৈছে। জনী মোৰ ফ্ৰেণ্ড, তাই লাজ কৰিছে। ইয়াতে আছোঁ, এয়া আমাৰ ফ্ৰেণ্ড, এইখন তেওঁলোকৰ ঘৰ। আমি পূজাৰ হেৰি দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম। তো গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। বা এয়া বোম আনি থৈছে, এইটো জলকীয়া বোম দেখোন। বা আৰু ঢেৰ বোম আছে ইয়াতে। এইটো গৰিলা এটা আঁকি থৈছে, কি বম গম পাইছে নহয় আপোনালোকে। চাওক চাওক, এয়া গৰিলা বম, আলু বম বুলিও কওঁ আমি। ফুটা ফুটা ফুটামগে আমি আজি বাৰু। এয়া তেওঁলোকৰ প্ৰসাদৰ সামগ্ৰী, আপোনালোকে চাওক। ইয়াত গোটেই ফল মূলেই থাকে, আৰু তেওঁলোকৰ ঘৰৰ মুৰব্বী বা দেউতাকজনে মূৰত উঠাই লৈ যায় একে ঘাটৰ জেগালে। তাৰপিছত তাত গৈ আগবঢ়া এইখিনি তোমালোকৰ দেউতাই কি লৈ যাব। এয়া আমি বান্ধৱীজনীৰ ঘৰৰ পৰা ওলাই আহি আছোঁ, গৈ আছোঁ মানে আমি ঘাটলৈ। আপোনালোকক সকলো দেখাম, যেনেকৈ তেওঁলোকৰ ঘৰ দেখিছিলে ভগৱানৰ ওচৰত কেনেকৈ আগবঢ়াই থৈছিল বস্তুখিনি, আৰু সেয়া উঠাই নীতি নিয়ম কৰি মূৰত এনেদৰে নিয়ে। মূৰত নিয়া কথাটোতো কৈছিলোৱে, এয়া চাওক নি আছে কেনেকৈ। সেয়া চাওক, মানুহবোৰে এয়া প্ৰসাদ লৈ ঘাটলৈ আহি আছে, আৰু মই ঘাটৰ চাৰিওপিনৰ পৰিৱেশটো দেখুৱাই আছোঁ। চাই থাকক ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে। ইয়াতে সূৰ্যক পানী দিয়ে, পানী দি সেৱা কৰে ন। ইয়াতে বোলে গা ধুই নাহিলে ইয়াতে অলপ সময় ডুব মাৰে, আৰু তাৰপিছত ইয়াতে পানীত সোমাই লৈ সূৰ্যক সেৱা কৰে। আমি ইয়াতে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ, ভিডিঅ'টো চাই থাকিব। এয়া চাওক সন্ধিয়া পূজা কৰাৰ অৱস্থা। আৰু ভিডিঅ'টো যদি ভাল পায় তেনেহ'লে এটা লাইক কৰিব, তাৰপিছত ভিডিঅ'টো ভাল পালে আপোনালোকে কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো আমাৰ ছাবস্ক্রাইব কৰি দিব, আৰু ঘণ্টাটো বজাই দিব দেই। নহয়